গুড মৰ্ণিং গাইজ, কি খবৰ সকলোৰে? আৰু আজি হৈছে ছানডে, এতিয়া টাইম হৈছে 8:30। মই জাষ্ট গাটো ধুই আহিছোঁ আৰু এতিয়া যাম কিটচেনত, আৰু মই এতিয়া ৰেডি হৈ লওঁ, তাৰপিছত আপোনালোকক একেবাৰে কিটচেনত লগ পাই আছোঁ। অ' আজি ব্ৰেকফাষ্টত এটা খুব ধুনীয়া ৰেচিপি বনাম, খুব ধুনীয়া ব্ৰেকফাষ্ট আইটেম এটা বনাম, তো চাই থাকক, তেতিয়াহ'লে লগ পাই আছে একেবাৰে কিটচেনত। চাৰি পাঁচ ফুটামান নহৰু, দুটা শুকান জলকীয়া, এক ইঞ্চিমান আদা আৰু এক চামুচ জিৰা দিছোঁ, অকণমান কোমলিব দিছোঁ। এইখিনি টুকি পেলাই মই মিক্সিত ব্লেণ্ড কৰি ল'ম আৰু এইফালে আলুখিনি মই মেচ কৰি লৈছোঁ। আধা আলু মই অকণমান বেলেগ কৰি ৰাখিছোঁ, এইখিনিৰে মই বেলেগ এটা বস্তু বনাম, অকণমান পিছত দেখুৱাই আছোঁ কি বনাওঁ। এইফালে ইয়াত পিচি লোৱা আদা নহৰু জিৰা সেইখিনি ইয়াত দি দিছোঁ। এইখিনি পিছোঁতে পানী একেবাৰে ব্যৱহাৰ নকৰিব, নহ'লে ভালদৰে বস্তুটো হৈ নুঠিব। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু ইয়াত দিম মই আটা। আৰু এই কামখিনি মই কৰা নাছিলোঁ, এইখিনি মণিয়ে কৰিছিলে। আৰু আজি বনাম আলু পুৰি, তো চাই থাকক মই কেনেকৈ আলু পুৰি বনাইছোঁ। আৰু এতিয়া এইখিনি খুব ধুনীয়াকৈ সানিব লাগিব, লাহে লাহে এইখিনি খুব মঠি মঠি এইখিনি সানিব লাগিব। এয়া আৰু এইখিনি হয় মানে, আনফালে মই এটা কুকাৰত তেল গৰম কৰিছোঁ, এক চামুচ দিছোঁ পাঁচফোৰণ, আৰু এইখিনি ফুটি উঠিলে ইয়াত দিম এটা পিঁয়াজ। পিঁয়াজখিনি ব্ৰাউন হোৱালৈকে ভাজি ল'ম আৰু ইয়াত দিম দুটা বিলাহী। বিলাহীকেইটা মই এনেদৰে কাটি দিছোঁ দীঘল দীঘলকৈ। এতিয়া গোটেইখিনি অকণমান ভাজি লৈ ইয়াত দিম হালধি, হাফ চামুচ হালধি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। দি এইখিনি ভালদৰে ভাজি ল'ম আৰু অকণমান মই মিট মচলা দিছোঁ আৰু গৰম মচলাও দিছিলোঁ। আৰু এতিয়া এইখিনি ভাজিম ভালদৰে আৰু কুকাৰৰ ঢাকনখন লগাই 2-3 মিনিট সময় সিজিবলৈ দিম। এতিয়া ইয়াত আলুখিনি দি দিছোঁ, ইয়াত মই 3টা আলু ব্যৱহাৰ কৰিছিলোঁ আৰু সেই গোটেইখিনি ইয়াত দি দিছোঁ ভালদৰে মেচ কৰি। এতিয়া পানী দিম জোখমতে, আৰু কুকাৰৰ লিডটো লগাই ইয়াত মই 2টা হুইচেল দিম। এই ৰেচিপিটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগে, কুকাৰত বনোৱাটো বহুত টেষ্টি হয়। আপোনালোকে হয়তো কেৰাহীত বনাই খাইছে, কিন্তু এনেদৰে কুকাৰত এবাৰ বনাই চাবচোন, বিৰাটেই টেষ্টি হয় খাবলৈ। আৰু এতিয়া মই পুৰিখিনি বনাবলৈ লৈছোঁ, এনেদৰে এটা এটাকৈ লাডু বনাই ল'ম আৰু ভালদৰে আটাত লেটিয়াই ল'ব লাগিব, নহ'লে বেলনাখনত লাগি লাগি যাব, যিহেতু এইটো আলুৰে সনা হৈছিলে। আৰু খুব ছফ্ট হাতেৰে এইটো বেলিব লাগিব, যদি বেছি জোৰ দিয়া যায় তেতিয়াহ'লে তলত লাগি যাব। খুব লাহে লাহে ছফ্ট হাতেৰে এইখিনি ধুনীয়াকৈ বেলি লৈছোঁ আৰু এতিয়া এইখিনি মই এখন এখনকৈ থৈ যাম আৰু একেবাৰে লাষ্টত ফ্ৰাই কৰিম। আৰু মই এইখিনি বনাওঁতে আলু লৈছিলোঁ 3টা আৰু আটা লৈছিলোঁ প্ৰায় 2 কাপ। আৰু কেৰাহী ৰিফাইন গৰম কৰি লৈছোঁ আৰু এতিয়া মই পুৰিখিনি এখন এখনকৈ ভাজি যাম। খুব ধুনীয়াকৈ পুৰিখিনি ফুলিছিলে, গোটেইকেইখন পুৰি খুব ধুনীয়াকৈ ফুলিছিলে আৰু বিৰাটেই টেষ্টি হয় এই ৰেচিপিটো, বিৰাট টেষ্টি হয় আলু পুৰিটো খাবলৈ। আপোনালোকে যদি ট্ৰাই কৰা নাই তেতিয়াহ'লে এইটো এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন, এয়া খুব ধুনীয়া হৈছে পুৰিকেইখন। আৰু এয়া মই সেই বিলাহী আৰু আলুৰ তৰকাৰীটোৰে খাম, বিৰাট টেষ্টি হয়। এয়া চাওকচোন, পুৰিখন ইমান ছফ্ট হৈছে, ইমান কোমল হৈছে আৰু খাবলৈ সমানেই টেষ্টি। আৰু এতিয়া মই যাবলৈ ওলাইছোঁ অকণমান বাহিৰলৈ, কেইটামান বস্তু আনিব লগা আছে, বেছি দূৰলৈ নাযাওঁ, ওচৰতে যাম, খোজকাঢ়িয়ে যাম। আৰু এয়া ৰাস্তাত চাওক, গাড়ীবোৰ এতিয়া লাহে লাহে চলিবলৈ লৈছে, তথাপিও ইমান গাড়ীও নাই, হ'লেও বহুতকেইখন এতিয়া চলিবলৈ লৈছে গাড়ী। বাহিৰৰ পৰা আহি মোৰ ইমান বেছি ভাগৰ লাগিল যে মই কেমেৰাটো আৰু হাতত তুলি নল'লোঁ, অকণমান ৰেষ্ট ল'লোঁ। আৰু বাহিৰলৈ যোৱা মানেতো জানেই কিমান কাম থাকে আহি পেলাই,
तार पिसते एतिया अकमन रेस्ट ले उठिसु जाउ लंच तो रेडी करिलौ 12:30 होय गल मा पा घर आसे मय अकमन हेल्प कय दुंगे आरो आजि मास आसे तो मासरे किबाटा बनाम बुली भाबिसु तो बोलो लंच तो रेडी करिलौ तार पिसत आहि जदि हे पारु म तेतिया होले आपना लोकर लगत कथा पातिम बारु बनाम मुड़ी घंटा तार मैं लिया मगु दालि तैयार रखी ये भाग धुई लम प्याज पका जल रही जो माँ भजार तलखनी मैं एट पिंज कटिनी भल्ड भाजी लम पिंजा रंगसुआ दिन जलकिया कटा और दिन एक चामुच आदा नहर पेस्ट और इतना अक पानी दी जाते मसलाखि जलि ना जाए और हाफ टेबल स्पून जीरा पाउडर हाफ टेबल स्पून काश्मीरी रेड चिली पाउडर दी और ये भल्ड फ्राई कर एतिया मैं इयात दिसु तियाय रखा मगु दाइल खिनी आरो दुटा मासर मोर आसिले हेखिनु इयाते एड करिसु आरो स्वाद अनुसरि निमक दिसु आरो एखिनि दुई पुरा तीन मिनिट समय भालदरे भाजि थाकिम आरो बेसिकै भाजि थाकिले पिसत दालिटु निखिसिबो एतिया मैं इयात पानी दिसु पानीखिनि इमानखिनि दिसु जाते दालिखिनि भालदरे हिजि जाय आरो एखिनि एतिया मैं ढाकन लगाय थय दिम प्राय 15-20 मिनिट समय लो फ्लेमत एखिनि हिजिबोलै दिम और एफाले मैं बनाबले लैछु नरसिंह भेदाइलतार लगत मासर जुल ए जुलखन मोर बहुत प्रिय हय बिराते भाल पाओ खाय आरो आपनालोके कुने कुने बारो ए रेसिपिटु भाल पाय मुक जानाबसुन कमेन्ट करी आरो इयार रेसिपिटु मय शेयर नकरु जेहेतु सकले बनाबो जानि बटर पेपर और ए चाउल तक केमेरा तुले नाचा मैं तक चाबले कह आसो तक बहुत लाज कर नाचा तो मैं अक केमेरा फ्रेंडलि करे तक अक देखाल तक चाले और इते बनबा चको चिप्स कि बनाय आसा कि बनाबा कि बनाबा इतना कसुन एमार चको चिप्सर अवस्था कि हल चिप्स तो चको चिप्स कि हल माने এয়া আমাৰ চকোত চিপছৰ অৱস্থা নাই তো তাই বনাই আছিলে তাই নোৱাৰি মোক দিলে আৰু ময়ো নোৱাৰিলোঁ দিয়াৰ লগে লগে গোটেইবোৰ বহল হৈ যায় আপোনালোকে যদি জানে ক'বচোন কেনেকৈ বনায় এইবোৰ হৈছে আমাৰ চকো চিপ খুবেই অৱস্থা বেয়া কেনেকৈ কাম চলাব লাগিব আজি লাঞ্চত বনাইছিলোঁ মাছৰ পিটিকা খুব টেষ্টি হৈছিলে খাবলৈ ৰেচিপিটো মই শ্বেয়াৰ কৰা নাই কিয়নো মই এইটো ইউটিউবৰ পৰা চাই বনাইছোঁ সেইকাৰণে শ্বেয়াৰ নকৰিলোঁ লাঞ্চ কৰি আহিলোঁ আৰু মাছৰ পিটিকাৰ ৰেচিপিটো যে ইমান টেষ্টি হৈছিল নহয় বহুত ভাল লাগিছিলে খাই চিতাশ্ৰী বালৈ বহুত ধন্যবাদ ইমান ধুনীয়া ৰেচিপি এটা শ্বেয়াৰ কৰাৰ বাবে আগতে মই পুৰা মাছৰ পিটিকা খাইছোঁ কিন্তু মাছ ভাজি এনেকৈ পুৰি পেলাই পিটিকি খোৱা নাছিলোঁ তো বহুত ভাল লাগিলে বহুত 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 টেষ্টি হৈছিলে আৰু এনেকুৱা এনেকুৱা ৰেচিপি দি থাকিব বুলি আশা কৰিলোঁ আৰু মই ৰেচিপিটো শ্বেয়াৰ নকৰিলোঁ যিহেতু চিতাশ্ৰী বাই ইমান ধুনীয়াকৈ দিয়ে থৈছে সেয়েহে মই বেলেগৰ ৰেচিপি এটা আকৌ মোৰ ইউটিউবত কপি কৰিবলৈ ভাল নালাগিলে চ' আপোনালোকে যদি চাব বিচাৰে সেই ৰেচিপিটো তাতে গৈ চাব পাৰে চিতাশ্ৰী কিটচেনত গৈ চাব পাৰে বহুত ধুনীয়া হৈছে খাবলৈ বহুত টেষ্টি হৈছিলে তো এতিয়া মোৰ অকণমান কাম আছে কামখিনি কৰি লওঁ তাৰপিছত যদি পাৰোঁ তেতিয়াহ'লে লগ পাম আকৌ নহ'লে মই মোৰ ব্লগটো কামখিনিৰ পিছতে মই এণ্ড কৰি দিম